নমস্কাৰ বন্ধু, ওয়েলকাম টু ৰোমান সাবজেক্ট। আসলতে আজি আপোনালোকক মই এটা ভাল খবৰ দিব বিচাৰিছো বোকাখাট বাকীৰ বাবে, গোলাঘাট ডিষ্ট্ৰিক্টৰ কাৰণে। আসলতে বোকাখাটত নতুনকৈ নিউলি অপেনিং এ নিউ শ্বপ, জেইন কো লাইফষ্টাইল, মানে আসলতে ঘৰৰ আসবাব সম্পৰ্কীয় দোকান। ঘৰত যিখিনি দৰকাৰী বস্তু লাগে সেই সকলো বস্তু, ইয়াত টাইলছৰ পৰা আদি কৰি যিমান মেটেৰিয়েল লাগে একদম সাংঘাতিক ভাল, মানে ভাল বস্তু আৰু। আপোনালোকে নিজে চাবহি পাৰিব, আজি অপেনিং কৰিছে বোকাখাটত। মই আপোনালোকক অকণমান ভিতৰলৈ লৈ যাম, দেখুৱাম এয়া জেইন কো লাইফষ্টাইলৰ যি নতুনকৈ শ্ব'ৰুম, শ্ব'ৰুম বুলি নহয় ইয়াত দোকান, আৰু গোটেই সামগ্ৰীখিনি পাব। ভিতৰৰ আচবাব যিমান আছে গোটেই আচবাবখিনি পাব, মই ভিতৰলৈ আপোনালোকক লৈ যাম। গতিকে আপোনালোকে চাই থাকক, মই আহি পাইছোঁ ইয়াত। এয়া মই ফ্ৰণ্ট ভাগ নতুনকৈ আৰম্ভ কৰিছে, একদম নিউলি নিউলি। মই কি কি পাব সেই কথাবোৰ আপোনালোকক মই দেখুৱাই দিম, আপোনালোকে চাব পাৰিব। যিহেতু বোকাখাটত আচলতে অভাৱ আছিলে, এই অভাৱখিনি অৱশ্যে অকণমান দূৰ হ'ব। মই চন্দ্ৰপুৰৰ পৰা অকণমান জানি ল'ম, যিখন লোক আছে ইয়াত বহিছে, মই এফালে ভিতৰত দিবদাও আছে। নতুন এটা বস্তু যিখিনি আমি সাধাৰণতে বেলেগ ঠাইৰ পৰা, গুৱাহাটী, যোৰহাট, বেলেগ বেলেগ ঠাইৰ পৰা আমি আনিবলগীয়া হয়। নতুনকৈ যদি ঘৰ এটা আপুনি বনাবলগীয়া হয়, বিল্ডিং এটা বনাবলগীয়া হয়, তেনেহ'লে আপোনাৰ মন পচন্দৰ যিবোৰ বস্তু আছে, মন পচন্দৰ বস্তুবোৰ আচলতে গুৱাহাটীৰ পৰা আনিবলগীয়া হয় বা কিছুমানে বাহিৰলৈ যাবলগীয়া হয়। এইবোৰ আচলতে আমি দিগদাৰ মই আহিছোঁ, মানে আমি সামগ্ৰীখিনি অকণমান দেখুৱাই দিছোঁ। আচলতে এইবোৰ মানে ভাল, নতুনকৈ যদি কোনোবাই ভাবি আছে বিল্ডিং নতুনকৈ টয়লেট বনাব বিচাৰে, বা বিল্ডিং বা বাথৰুমৰ কাৰণে, ইয়াৰ বাথৰুমৰ কাৰণে নতুন মানে হাই টেকন'লজিৰ এইবোৰ মানে ভাল আৰু, টেকন'লজি বুলি নকয় আচলতে নতুন ডিজাইন। মই জেইন কো লাইফষ্টাইলৰ এজন কি বুলি ক'ম মেইন আৰু হেৰি আৰু, তেখেতৰ পৰা অকণমান জানি লওঁ দাদা কি কি আইটেমছ ইয়াত থাকিব, বা আৰু কাষ্টমাৰৰ কি বেনিফিট হ'ব। মানে ধৰক গুৱাহাটীৰ পৰাও কিছুমানে আনিবলৈ যায়, যোৰহাটৰ পৰা আনিবলৈ যায়, বোকাখাটৰ যিসকল কাষ্টমাৰ আছে সেই কাষ্টমাৰসকলক কি বেনিফিট হ'ব। আগত যেতিয়া আমি যোৰহাটত খুলিছিলোঁ, তেতিয়া যিবিলাক মানুহে গুৱাহাটী যাবলৈ বিচাৰি আছিলে, তেখেত আকৌ চব যোৰহাটতে থাকি গৈছে। আগত চবত 50% মানুহ যায়, আজি 10% মানুহ যায়, বহুতখিনি ডিজাইনে যদি কালেকশ্যন বিচাৰে। তো সেইবিলাক মানুহ যেতিয়া যোৰহাটত থাকি গৈছে, বোকাখাটৰ মানুহবিলাকে যেতিয়া আমাৰ ওচৰত যায়, যদি কয় যে আপোনালোকে বোকাখাটত ব্ৰাঞ্চ এটা কৰক, যে আমি ইমান দূৰ যাওঁ আহোঁ বস্তু আনিব লাগে, আপোনালোকে যদি ইয়াতে কৰি লয় যে আমি ইয়াতে সুবিধা এটা হৈ যায়। সেইকাৰণে এই চিন্তাবোৰ কৰিহে আমি ইয়াত এটা অপেন কৰিলোঁ। এতিয়া ইয়াত এনেকুৱা ৰেচপন্স পায়, সকলোৱে যদি সহযোগ কৰে ভাল হ'ব যেন ভাবিছোঁ আৰু। ইয়াত আপুনি যিমানখিনি বস্তু ঘৰ বনাবৰ কাৰণে আপুনি চিভিল এটা ষ্টাৰ্ট কৰি দিয়ক, তাৰপিছত এণ্ডৰলৈকে এভৰিথিং, পাইপ চাইপ চব, পাইপ ফিটিং পাই যাব, আকৌ আপুনি টাইলছ পাই যাব, বাথৰুম ফিটিং পাই যাব, ৱালপেপাৰ পাই যাব, ফাৰ্নিচাৰ বস্তু গোটেইখিনি পাই যাব, অন্যতম ৱালপেপাৰ। যদি আপুনি কিবা ডিজাইনিং কৰিব বিচাৰে, এই ডিজাইনিংবিলাকো ইয়াত আমি কৰি দিম। ঠিক আছে ভিউৱাৰ্ছ, আমি দেখুৱাই থাকিম দীপদাই। মই যেতিয়া আহিলোঁ, এয়া সাংঘাতিক বৰ ধুনীয়া ধুনীয়া জেইন কো লাইফষ্টাইল আছে বোকাখাট, মানে আগতে যোৰহাটত আছিলে, এতিয়া আজি নতুনকৈ এবাৰ বোকাখাটত সংযোজিত হৈছে লাইফষ্টাইল। গতিকে বোকাখাটবাসীৰ কাৰণে এটা ভাল খবৰ, ভাল খবৰ, ভাল খবৰ। সকলো আহক, নিজৰ মন পচন্দৰ যিখিনি সামগ্ৰী আপোনাৰ ঘৰত লাগে সেইখিনি আপুনি জেইন কো যি লাইফষ্টাইল বোকাখাটৰ যিটো আমাৰ খণ্ড উন্নয়ন বিষয়া কাৰ্যালয়ৰ অপজিটৰ আছে, ব্লক বুলি কওঁ, ব্লকৰ ফ্ৰণ্টতে আছে, আহক সকলোৱে। আপোনালোকে মোবাইলত বা ইয়াত চাই যিমানখিনি সুন্দৰ পাব, তাতকৈ আপোনালোকে নিজে যদি আহি পেলাই চাই, এইবোৰ যিখিনি গুডছ, নিউ গুডছ, এই গুডছখিনি আপোনালোকে নিজে আহি পেলাই চাই যাবহি পাৰিব ইয়াতে। আৰু এটা মই আনকমন বস্তু এটা দেখুৱাই দিম, যিটো মানে সাধাৰণতে কেটলেকত দেখা যায়, কেটলেক বুলি কয়, কিন্তু ইয়াত ফিজিকেলি আপোনালোকে চাব পাব কেটলেক। যিহেতু মই সন্দীপ আগৰৱাল, তেওঁৰো আছে ইয়াত, গতিকে এইখিনি আমি কেটলেক হিচাপে যেনেকৈ কাগজৰ বুক নহয়, এটা একদম ডাইৰেক্টলি মানে নিজে চাব পাৰিব, ফিজিকেলি আপোনালোকে চাব পাৰিব ভিতৰত ডিজাইন। ইয়াৰ ডিজাইনবোৰ ধুনীয়াকৈ আছে, কোনটো লাগে আপোনালোকে চইচ কৰি ল'ব পাৰিব ইয়াৰ পৰা। এইখিনি টাইলছ চাইজ বেলেগ বেলেগ পাই যাম, চাৰি পাঁচটা চাইজ আছে, চাৰি পাঁচটা চাইজ, বাৰ ওঠৰ, বাৰ চৌবিছ,
ঠিক আছে আমি আরম্ভ কৰিহে দিছো আপোনালোকে নিজে নিজে ইয়াত আহি চাই যাব পাৰিব মই সন্দীপ মোৰ এক্স সন্দীপৰ বেষ্ট অফ লাক কৈ দিলো সন্দীপে শুভেচ্ছা থাকিল নতুনকে আৰম্ভ কৰিছে এটা নিউ বিজনেছ গতিকে আমাৰ শুভেচ্ছা সকলোৰে আছে গতিকে বোকাখাটবাসীয়ে আদৰি ল'ব নিশ্চয়কৈ যিহেতু ভাল লাইনত বিজনেছ আৰম্ভ কৰিলে সকলোৱে আশীৰ্বাদ দিব কি ক'বা মই এইটোৱে কওঁ কি যেনেকুৱা আমি ভাবিছোঁ চব কাষ্টমাৰ আহক আৰু আমি কাষ্টমাৰৰ কাৰণে মানে এনেকুৱা ৰেডি কৰিছোঁ কি কাষ্টমাৰে দিগদাৰ নকৰক আৰু ছাৰ্ভিচৰ কাৰণেও আমি এনেকুৱা ভাবিছোঁ কি ছাৰ্ভিচটো পূৰা দিব পাৰোঁ আমি কাষ্টমাৰক এনেকুৱা লাগে এ টু জেড একদম ছাৰ্ভিচ পাব ঠিক আছে থেংক ইউ মই আমাৰ বোকাখাটৰ সকলোৰে এইটো কি কোম্পানী দাদা ফেভাৰ কোম্পানী জিংকো লাইফ ষ্টাইলৰ এইকেইটা সামগ্ৰী বহুত আছে এইবোৰ মই অকণমানকে আপোনালোকক দেখুৱাই দিছোঁ আৰু আপোনালোকে নিজে আহিব যিহেতু ওচৰতে আছে টাউনত অহাৰ লগে লগে আপোনালোকে চাবলৈ পাব নিজ হাতেৰে চুই চাব পাৰিব মোবাইলত বা ভিডিঅ'টোত চাই আপোনালোকে যিমান মানে ভাল বুলি ভাবিব তাতকৈ আৰু বেছি ভাল লাগিব আপোনালোকে নিজে আহিব আমি যিহেতু আহিছোঁ হয় নে দিব্যা এইটো কিটচেন কিটচেনৰ কাৰণে এটা সাংঘাতিক আপোনালোকে মানে ঘৰত মিস্ত্ৰী লগাই বা কিবা কিবা এটা কৰি পেলাই অকণমান সময় লাগি যায় আৰু আপোনাক বোলে এমাহৰ ভিতৰতে গোটেই ছেটিং কৰিব লাগে কিটচেন ৰুম ডাইনিং ৰুম ড্ৰয়িং ৰুম সকলোবোৰৰ ভিতৰত যি মানে আৰ্টিকলছবোৰ লাগে যিখিনি গুডছ লাগে সেই গুডছখিনি আপোনালোকে ইয়াত পাই যাব এইটো এটা আনকমন বস্তু সাধাৰণতে আগতে মানুহৰ মনত পায় মানে ভিডিঅ' বা কিহবাত পাই যায় ইউটিউবত পাই যায় কিন্তু কিনিবৰ কাৰণে বিচাৰি নাপায় ঠাই আৰু এইটো এটা বস্তু মই দেখুৱাই দিছোঁ কিটচেন ৰুমৰ যিকোনো আপোনাৰ কণ্টেইনাৰে হওক বা যিকোনো এইটো অভেন নেকি অভেনো লগতে আছে এইবোৰ এনেই প্ৰাইচ কিমান হ'ব ইনবিল্ট আহে ন প্ৰাইচ কিমানমান হ'ব এইটো ডেৰ লাখমান টকাত মানে কিটচেনটো হৈ যাব ডেৰ লাখমান টকাত এটা কিটচেনৰ আপোনাৰ ডেকৰেশ্যনৰ পৰা গোটেই যিখিনি লাগতিয়াল এচেনচিয়েল ইকুইপমেণ্টছ বা চিমনিলৈকে আছে এই গোটেইখিনি আপোনালোকে পাই যাব গতিকে বোকাখাটতো নতুন সংযোজন নাছিলে অভাৱ পূৰণ হৈছে আমি দিব্যা মই আহিলোঁ যিহেতু আমাৰ নিমন্ত্ৰণ আছিলে গতিকে আমাৰ ভিউৱাৰসকলকো দেখুৱাই দিছোঁ আপোনালোকে নিজে আহি ইয়াত চাই যাব এবাৰ চাই থাকক ভিডিঅ'টো নমস্কাৰ নমস্কাৰ দেখুৱাই দিছোঁ অকণমান ৰোমান চাবজেক্টৰ ভিউৱাৰসকলক এইটো নতুন আৰম্ভ হৈছে জিংকো নে কি বুলি কয় জেইনকো জেইনকো লাইফ ষ্টাইল নিউলি অপেন বোকাখাট চিটি একচুৱেলি ইট ইজ ভেৰি গুড নিউজ ফৰ দ্য বোকাখাট পিপুলছ নট অনলি বোকাখাট বাট অলছ' গোলাঘাট ডিষ্ট্ৰিক্ট ফৰ গোলাঘাট ডিষ্ট্ৰিক্টছ এ গুড নিউজ ইজ এ ভেৰি গুড নিউজ জেইনকো লাইফ ষ্টাইল কি যো সামান হে ইধৰ মে বোকাখাট কি টাউন কি সামনেই মিলে দেখুৱাইছোঁ আপোনালোকক টাইলছৰ বিশেষকৈ টাইলছৰ এইটো ডিলাৰ নতুনকৈ ডিলাৰ বোকাখাটত আৰম্ভ কৰিছে মই ৰোমান চাবজেক্টৰ ভিউৱাৰসকলক দেখিছোঁ যিহেতু আজি নতুনকৈ আৰম্ভ হৈছে বোকাখাটত সামগ্ৰী কৰি এইবোৰ চব টাইলছ নতুন নতুন টাইলছ টাইলছৰ দোকান জেইনকো মই অকণমান মালিকসকলক গৈ দেখুৱাই দিছোঁ বোকাখাটত আছে আৰু এইফালে আছে এই আচবাব এইবোৰ টয়লেটৰ যিবোৰ আচবাব আছে এইবোৰ দেখুৱাব জোকাৰৰ আছে দেখুৱাই দিছোঁ মই অকণমান বাহিৰ আমিন মালিক হুচেইন
নিউলি অপেন নতুনকে আরম্ভ হয়েছে বোকাখাত বাকি আমার দীপদা কতগুল নমস্কার বন্ধুৱে আমাৰ ভিউৱাৰসকলৰ কাৰণে মই আৰু এটা কথা কওঁ যে জিজ্ঞাস বৰা প্ৰিন্সিপাল ডিজাইনাৰ ইট মিনচ আৰ্কিটেক্ট ইঞ্জিনিয়াৰ তেখেতকো আপোনালোকে এই দোকানৰ জৰিয়তে কণ্টেক্ট কৰিব পাৰিব মই ডেছক্ৰিপশ্যনত তেখেতৰ নাম্বাৰ দি দিম জিজ্ঞাস বৰাৰ যিগৰাকী আৰ্কিটেক্ট ইঞ্জিনিয়াৰ তেখেতৰ ফোন নাম্বাৰ মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে কথা বতৰা পাতিব পাৰিব বা এই জিংকোজি লাইফষ্টাইল দোকানখন আৰম্ভ হৈছে ইয়াতে আহিও আপোনালোকে তেখেতৰ বিষয়ে জানিব পাৰিব তেখেতৰ লগত যোগাযোগ কৰিব পাৰিব হেণ্ডেলবোৰ ইয়াত মই বেলেগ বেলেগ ডিজাইনৰ হেণ্ডেল আছে তাৰপিছত এয়া আছে উইণ্ড' এইটো বাকী নিউলি অপেনিং দোকান মানে নতুন চব যেতিয়া অকণমান মুখ মিঠাটো কৰিবই লাগিব গতিকে খোৱা বোৱাটো মেইন মোৰ আচলতে আমাৰ এটা বদনামে আছে খোৱা বোৱাটো মানে লাগিবই মানুহৰ জীৱনত আচলতে খোৱা বোৱাটোৰ কাৰণেই খাবৰ কাৰণে আচলতে জীয়াই থাকে আৰু জীয়াই থাকিবৰ কাৰণে খাই কথাটো হয় তাৰে আমি তাৰ মানে কৃপণালী নকৰো গতিকে ইমান সুন্দৰ আইটেম আছে এইকেইটাও খাই লওঁ ঠিক আছে আমি চানা আছে মিঠাই আছে কাজু বৰফি আছে ঠিক আছে আমি খাই লওঁ তাৰপিছত বাকী অকণমান আৰু কিবা নতুন নিউ গুডছ কিবা আছে নেকি এই সকলোবোৰ আপোনালোকলৈ দেখুৱাই থাকিম আপোনালোকে চাই থাকক ভিডিঅ'টো শেষলৈকে বহক যাওঁ বহক দেই লগ পাম দিয়ক লগ পাই ভালেই লাগিলে ঠিক আছে বহক দেই দাদা ঠিক আছে আমাৰ ঠিক আছে পিয়ৰ আমি চাহ তাহটো বাৰু খাই ল'লোঁ বাকী আপোনালোকৰ কাৰণে যিমান পৰ চেষ্টা কৰিছোঁ দেখুৱাবলৈ বহু লোক আহিছে আজি নিমন্ত্ৰিত অতিথি বহুত আহিছে বাই বাই ঠিক আছে ভিউয়ার্স আপোনালোকক মই এই জেইন জেইন জেইনকো লাইফষ্টাইল যি কণ্টেক্ট নাম্বাৰ ডিটেইলছত আপোনালোকক মই ডেছক্ৰিপশ্যনত দি দিম আপোনালোকে চাই ল'ব আৰু যোগাযোগ কৰিব পাৰিব এই আমাৰ 37 হাইৱেৰ পৰা এইটো ভিউ দেখুৱাই দিছোঁ এইটো আৰু বিশেষকৈ প্ৰতিষ্ঠিত ব্যৱসায়ী প্ৰদীপ আগৰৱাল বোকাখাতৰ সন্তান প্ৰতিষ্ঠিত ব্যৱসায়ী এতিয়া তেখেতৰ ভতিজা হ'ব ন বোলে অঁ মোৰ ভতিজা মানে দাদা আছে আৰু দাদাৰ মানে হাত দুইখন ওপৰত আছে কাৰণে পুৰা ধুনীয়াকৈ আগবাঢ়ি গৈছে বেষ্টবিলাক কৈ দিলোঁ ভিউৱাৰ্চ আপোনালোকৰ যদি ভিডিঅ'টো ভাল লাগিলে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু যিসকলে নাই কৰা ছাবস্ক্ৰাইব কৰি ল'ব